আজি হেৰি ৰাতিপুৱা ঠিক 8:30 বজাত তিনিজন সংকটজনক অৱস্থাত মানুহ দাঙি অনা গেছি, ওপৰৰ পৰা পৰিছে। যে ভাড়াখন তাৰমানে কি যে এনেকৈ আছিল আমি নাজানো, বিশেষকৈ পজিশ্যন দেখা নাই, কিন্তু তেখেতসকলক যে আমি দাঙি অনা দেখিছোঁ। আৰু এনেকুৱা এটা আমাৰ ইয়াতে ছেফটি বোলা বস্তুটো নাই, না ছেফটি শ্বু আছে, না হেলমেট আছে, না ছেফটি বেল্ট আছে, না ছেফটি অফিচাৰ আছে, না ফাৰ্ষ্ট এইড কিবা এটা আছে নেকি। এনেকুৱা অৱস্থাত আমাৰ এই প্লানটো চলে আছে যে বৰষুণ বতৰটো টেংকীৰ ওপৰত পাইপলাইন উঠাই পেলাই আমি বোকাই দি উঠি পেলাই কাম কৰিব লাগে। এনেকুৱা প্ৰেচাৰ দে পানীৰ প্ৰেচাৰ, আৰু ৰাতিপুৱা সেই 8 বজালৈ, ৰাতি 12:10 বজালৈ কাম কৰিব লাগে সেই লেবাৰ কেইজনে। আৰু লেবাৰ আপোনালোকে চাব পাৰে, দেখাব পাৰোঁ, কিন্তু এনেকুৱা অৱস্থাত আছে। চাওক আপোনালোকে এই চেণ্ডেল পিন্ধি আছে আৰু হেলমেট হাফ পেণ্ট টি চাৰ্ট, তাৰমানে এটা কোনো ছেফটি বোলা বস্তুটো নিহত মানুহ এজন, তাৰমানে আমি এতিয়া নিহত ক'ব নাপাওঁ নোৱাৰোঁ, তথাপিতো আমি মানুহজন আমাৰ মনোবিত্তৰ ভিতৰত ঢুকোৱা বুলি গম পাইছোঁ, আৰু দুজন সংকটজনক আমি উঠাই দিছোঁ এম্বুলেঞ্চত। বৰপেটাৰ মানুহ এখেতসকলে জানে বৰপেটাৰ লোকেশ্যন গোটেই তেওঁ মেকানিকেল বিভাগত ওপৰৰ পৰা পৰিছে, মোটামুটি 5 মিটাৰ 25 মিটাৰ মান হ'ব তাৰ ওপৰৰ পৰা পৰিছে। মেডিকেলৰ কোনো ফাৰ্ষ্ট এইড ব্যৱস্থা নাই, এটা মানকি ডেটল বটল নাই, এটা বেণ্ডেজৰ ৰোল নাই, এটা কোনো এটা হেৰি বস্তু নাই, এনে কোনো এটা বস্তু এটা কাটিলি বুলি বান্ধিব পৰা বস্তুটো নাই। আমি চিৰা কানি দি বান্ধি ল'ব লাগে। আমাৰ এতিয়া যিজন পৰিয়ালৰ যদি তেখেত ঢুকাইছে আমি জানো, ঢুকাইছে যদি তেওঁলোকৰ পৰিয়ালত 50 লাখ টকা দিব লাগিব, আৰু 50 হাজাৰ এটা তেওঁলোকৰ এটা নিৰ্দিষ্ট পাৰ্মানেণ্টকৈ সংস্থাপন দিব লাগিব। আৰু এটা প্ৰত্যেকটো বহুত এটা 2খন এম্বুলেঞ্চ থাকিব লাগিব। আমাৰ আপোনালোকে চাওক ইমান আমাৰ এটাখিনি ৱৰ্কাৰ আছে, হাজাৰ ওপৰত মানুহ আছে, আমাৰ থকা মিলা খোৱা পেলাই বস্তুটো আপোনালোকে দেখা পালি আমি ঘৃণ নাই, তথাপিতো আমি আছোঁ, লেট্ৰিন কৰিব নোৱাৰি, এজন মানে ঘুমালে 10জন থিয় হৈ থাকিব লাগে। পানীৰ ব্যৱস্থাটো একদম বেয়া, আমাৰ একদম থাকিব নোৱাৰি গোন্ধ, আপোনালোকে চাব পাৰে আমাৰ যি ৰাস্তা গালতে যিটো লেট্ৰিন একো ব্যৱস্থা নাই, খালি কাম লাগে। সকলোৱে অন্য অন্য জিলাৰ পৰা ইয়াত কাম কৰিবলৈ আহিছোঁ, চিপাছাৰ চিঙিমাৰীত আজি কাম কৰি থাকোঁতে এনেকুৱা এটা দুৰ্ঘটনা ঘটিছে, বহুত দুখজনক, বহুত দুখজনক, চকু ৰৈ থাকিব নোৱাৰে, চকু দি পানী পৰি যায়। এই মানুহকেইটা যে ইমান ওপৰৰ পৰা পৰিছে, কোম্পানীৰ একো ৰেছপঞ্চ নাই, প্ৰপাৰলি ছেফটি দিয়া নাই, ছেফটি হাৰনেছ নাই, হেলমেট নাই, প্লাছ ছেফটি শ্বু নাই, আৰু ভৰিত চেণ্ডেল পিন্ধি সিহঁতে ইমান ওপৰলৈ গুচি গৈছে, 25 মিটাৰ মানে 25 মিটাৰ ওপৰত গুচি গৈছে। আজি চেণ্ডেল পিছলিয়ে পৰিব পাৰে, তাৰ ওপৰত ঠিকাদাৰে ছাব কণ্ট্ৰেক্টাৰে ইমান প্ৰেচাৰ দিয়ে, কাম ইমান ইমান হ'ব লাগে, নহ'লে কিন্তু নহ'ব, ইমান কাম হ'ব লাগে, জলদি কৰ জলদি কৰ। আজি কোম্পানী মানুহকেইটা লৈ অনা হ'ল, তাৰপৰাই ততাততীয়াকৈ লৈ অনাৰ পিছত মানুহকেইটাক আজি মেডিকেল লৈ যোৱা হ'ল, এতিয়ালৈকে কোম্পানীৰ মানুহ ৰেছপঞ্চ দিয়া নাই, কোম্পানীৰ মানুহ এজন আহি আমাক খবৰ লোৱা নাই, কিয় লোৱা নাই, কিয় ৰেছপঞ্চ দিয়া নাই, আমি মানুহ অহা নাই, আমি মানুহ অহা নাই, আমাৰ মানুহৰ একো মূল্য নাই নেকি, কি হৈ আছে আমাৰ জীৱনলৈ, কিয় এটালি খেলিছে ঠিকাদাৰে, কোম্পানী কিয় এটালি খেলিছে, ক'ৰ পৰা কোম্পানী আহিছে অসমত আহি আমাৰ জীৱনৰ লগত হেতালি খেলিছে, আমি কেনেকৈ মানিম। আজি যিজন নকৰক উপ মালিকে যদি তেওঁৰ কিবা হয়, তেওঁৰ কিবা হ'লে তেওঁলোকৰ পৰিয়ালক 50 লাখ টকা আমি দাবী জনাইছোঁ, এইটো দিব লাগিব। আজিৰ ঘটনাটো মানে ওপৰত কাম কৰি আছিল, কাম কৰি থাকোঁতে মানে ওপৰত 3জন মানুহ একেলগে পৰি গৈছে, তললৈকে তললৈকে একেবাৰে পৰি গৈছে। এতিয়া আহি চালোঁ, তাৰ পৰা আমি লৈ আহিছোঁ পেচেণ্টবিলাক লৈ আহিছোঁ, 2টা 3টা এম্বুলেঞ্চ 1 ঘণ্টা ৰখি আছিলোঁ আমি, ঠিক আছে, 1 ঘণ্টা ৰখি থাকি তাৰপিছত এম্বুলেঞ্চ আহিছে। ইয়াতে আমি চিকিউৰিটিবিলাক ক'লোঁ যে এম্বুলেঞ্চ মাতক, এমাৰ্জেঞ্চি কল কৰক, নাই কোনো প্ৰাইভেট গাড়ীও নাই, এম্বুলেঞ্চো নাই, এতিয়া আমি কি কৰিম। তো লাষ্টত 1 ঘণ্টা পিছত আহিল তো এম্বুলেঞ্চ, তো এতিয়া কথা হ'ল এতিয়া কি কৰে, কোন ক'ত লৈ গ'ল এম্বুলেঞ্চ আমি ক'ব নোৱাৰোঁ। তো গতিকে আমাৰ কথা হ'ল এইখিনিয়ে, যে যদি এই পেচেণ্টখিনি মৰে বা কি হয়, এতিয়া হ'ল মেডিকেলৰ কথা, মেডিকেলৰ মতে ক'ব পাব সিহঁতে, চিকিৎসকে ক'ব পাৰিব, যিয়ে নহওক এই পেচেণ্ট 3টাৰ কাৰণে কি কৰিব, যদি মৰে তেনেহ'লে 15 লাখ টকা আমাৰ মানে 50 লাখ এটা ডিমাণ্ড আছে, ঠিক আছে, 50 লাখ টকা। আমি এইটো আজিৰ কাৰণে নহয়, আজি ইয়াতে মেডিকেল এটা থাকিব লাগিব, এম্বুলেঞ্চ থাকিব লাগিব 24 ঘণ্টা, ঠিক আছে, এইখিনি আমাৰ সকলো ৰাজ্যৰ কাৰণে আমাৰ এইখিনি অৱগত কৰিলোঁ আমি।